ঝাড়খণ্ডৰ ৰাজনৈতিক যি এক প্ৰেক্ষাপট এই প্ৰেক্ষাপটক লৈ মন্ত্ৰী পিচু হাজৰিকাই শেহতীয়াকৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। টোলপাৰ লগা আছে ঝাড়খণ্ডৰ পলিটিক্সে সমগ্ৰ দেশত আলোড়নৰ সৃষ্টি কৰিছে, প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। তাৰ পিছত মন্ত্ৰী পিচু হাজৰিকাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য, ঝাৰখণ্ড চৰকাৰক দুৰ্নীতিগ্ৰস্ত চৰকাৰ আখ্যা দিছে। ঝাৰখণ্ডৰ কোনো বিধায়কে চৰকাৰ সলনিৰ চেষ্টা কৰিব পাৰে, আমি এইবোৰত জড়িত নহয় বুলি স্পষ্ট কৰি দিছে। যি অভিযোগ উত্থাপন কৰিছিল এগৰাকী বিধায়কে গোটেই অভিযোগ খণ্ডন কৰিছে, ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে অভিযোগ খণ্ডন কৰিছে সহজোৰে। আৰু মন্ত্ৰী পিচু হাজৰিকাৰ মন্তব্য যে মই কুমাৰ জয়মঙ্গলক 15 বছৰ ধৰি চিনি পাওঁ, তেওঁ সিদিনা মুখ্যমন্ত্ৰীৰ সাক্ষাতৰ কথা কোৱা নাছিল, মোক লগাবলৈ মুখ্যমন্ত্ৰীয়ে বেলেগ বিধায়কৰ সহায় লোৱাটো প্ৰয়োজন নাই, মুখ্যমন্ত্ৰীয়ে নিজে লোভ দিব পাৰিলেহেঁতেন। জয়মঙ্গলক দিল্লীত 7 দিন পূৰ্বে মুখ্যমন্ত্ৰীয়ে আচলতে লগ পাইছিল, ফটো সহিতে মন্ত্ৰী পিচু হাজৰিকাই টুইট কৰিছিল আৰু এইটো মিছা আৰু মনে সজা অভিযোগ বুলি স্পষ্টকৈ দাবী কৰিছে মন্ত্ৰী পিচু হাজৰিকাই। মই কোনো টুইট ডিলিট কৰা নাই, জয়মঙ্গলৰ অভিযোগ এই ধৰণে অস্বীকাৰ কৰিছে মন্ত্ৰী পিচু হাজৰিকাই। আৰু জয়মঙ্গলে মানসিক ভাৰসাম্য হেৰুৱা বুলি মন্তব্য মন্ত্ৰী পিচু হাজৰিকাৰ। ঝাড়খণ্ডৰ চৰকাৰখন এখন অতি কৰাপ চৰকাৰ, তাৰ কোনোবা বিধায়কে চৰকাৰখন চেঞ্জ কৰিব বিচাৰে আমিতো নাজানো, আমি তাৰ লগত জড়িতও নহয়। মই এইটো কৈছোঁ, মই যিজন বিধায়কে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নাম লৈ এখন এফআইআৰ দিছিলে, কৈছিলে যে যিকেইজন ব্যক্তি কৰায়ত্ত হৈছে, যিকেইজন বিধায়ক কৰায়ত্ত হৈছে বেংগলত, তেওঁলোকে এই বিধায়কজনক মাতিছিলে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ ধৰাই দিম বুলি কৈছিলে। এফআইআৰ দিয়াৰ সময়ত এই বিধায়কজনে, জয় কুমাৰ মংগল বুলি বিধায়কজনে, অনুপ সিং ওৰফে, মই 15 বছৰ চিনি পাওঁ, মই আগতে যেতিয়া কংগ্ৰেছত আছিলোঁ তেওঁ আছিলে, গতিকে তেওঁ যদি সেইদিনা কোৱা নাছিলে যে মই লগ পাইছিলোঁ, কৈছিল নেকি? কৈছিল নেকি? কৈছে যে মোক লোভ দিছে, মোক লোভ দিছে, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰাই দিব আৰু মোক টকা পইচা দিব আৰু অসমলৈকে লৈ যাব, এই কথাটো পৰহিদিনা তেওঁ কৈছিল নেকি? আজিহে কৈছে, আজি বোলে কৈছে, বোলে মইতো পাব্লিক ডমেইনত লগ পাইছোঁ, পৰহিদিনা কৈছিল নেকি? আৰু মোৰ প্ৰশ্নটো এইটো, যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বেলেগ কোনোবা বিধায়কক লগাব লাগিলে তেওঁক লোভ দিবলৈ, তেওঁতো নিজেও দিব পাৰিলে হয়, মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজেও দিব পাৰিলে হয়, গতিকে এইটো বেবুনিয়াদ মিছা কথা, মনে সজা দুষ্ট মানুহৰ কাম এইটো। আগর টুইট হুয়া পীয়ূষ হাজারিকা এক্স ইউথ কংগ্রেস প্রেসিডেন্ট মিনিস্টার আসাম, আগর টুইট হুয়া তো আগর টুইট মে সত্যতা থি তো টুইট ডিলিট কিউ কিয়া গিয়া, আজ টুইট ডিলিট হো গিয়া। দূসরা চিজ कि मैं प्रहलाद जोशी जी के घर में था, मैं 11 अकबर रोड में था और मैं प्रदेश प्रभारी अविनाश पांडे जी की जानकारी में था, मैं सीएम झारखंड उनके जानकारी में था और मैं अविनाश पांडे जी को बताकर वहां गया था और जो बातें भी प्रहलाद जोशी जी से वो भी बता देता हूं। हमारे इंटक को कोल में पिछले 7 साल से बैन किया गया है, मैं उसी की जानकारी और उसी के मदद के तौर पर मैं प्रहलाद जोशी जी के पास गया था। ले जाने वाले कौन थे? हेमंतो विश्वा जी थे। अब वो कुछ पलटवार करेंगे तो फिर मैं उनका जवाब दूंगा। प्रहलाद जोशी के यहाँ मैं था 11 अकबर रोड में, 26 तारीख की घटना है, 26 या 25 तारीख की मेरे को मालूम नहीं है, 10:30 बजे की घटना है और ये और मैं सीएम साहब और अविनाश पांडे जी के जानकारी में गया था। क्या आप लोग को लगता है कि इतनी बड़ी कैश कांड का खुलासा बिना कहीं जाए हुए हो सकता था? अब बताइए, मैंने ये बात बहुत क्लियरली बोला है कि मेरे विधायकों के पास जो पैसा पकड़ा है वो इनकम टैक्स का विषय है, लेकिन मैंने उनको नहीं बोला है कि ये पैसा किसका। सारे कांग्रेस का एमएलए लोग हम लोग को मिलते रहता है, एमएलए नहीं, वो कांग्रेस का बड़ा बड़ा लीडर जब भी गुवाहाटी आते हैं मुझको मिलता है, मैं दिल्ली आने से सब मुझको मिलते हैं। वो तो मिलने में क्या कसूर है, वो तो मेरा पुराना पार्टी था, लोग तो मिलते रहता है। और जो व्यक्ति ने ये एफआईआर दर्ज किया है उनको तो मैं 20 साल से जानता हूँ और मेरा साथ एक डायरेक्टली इनडायरेक्टली हमेशा संपर्क होता है, तो उनको मेरा पास लाने के लिए कोई मिडिल मैन का ज़रूरत नहीं होता है। और ये तो एक विधायक का बात है, कांग्रेस का बड़ा बड़ा दिग्गज जो एकदम मैं टॉप मोस्ट से टॉप मोस्ट बोल सकता हूँ, वो सब भी मुझको मेरा साथ संपर्क में रहता है। कोई पॉलिटिक्स का बात नहीं करता है, लेकिन जब 22 साल एक व्यक्ति एक पार्टी में रहता है संपर्क का तो रहता है, तो इसके लिए कोई एक केस हो, कोई एक एफआईआर दर्ज करे, पता नहीं है कांग्रेस का क्या हो चुका है। कभी कभी मैं जो देखता हूँ, जो प्रेस कॉन्फ्रेंस में मेरा अगेंस्ट में बोलता है, फिर मैं मोबाइल से देखता हूँ कि 2 दिन आगे वही मेरे से আজিৎ গোক যদি আপুনি চাই যদি তেনেহ'লে ৰাজ্যসভা ইলেকশ্যন কওক
আমাৰ ৰাষ্ট্ৰপতি নিৰ্বাচন কৰক প্ৰত্যেকটো নিৰ্বাচন কৰক আৰু কেনেকুৱা মানে এইবিলাক কিনা বেচা কেনেকুৱা কি কৰিব পাৰি সেইবিলাক লৈ তেখেতে বহুত ব্যস্ত হয়। আজিৰ দিনত মুখ্যমন্ত্ৰী মই নাজানো যে তেওঁৰ কিবা হেৰিয়াৰ মাজত জনপ্ৰিয়তাৰ লিষ্টত আহিব পাৰিছে নাই মই নাজানো, কিন্তু এইখিনি ক্ষেত্ৰত এটা লিষ্টত আহিব পাৰিছে কিনা বেচা বা ইবোৰ সিবোৰ লৈ যিটো হেৰি আছে এইখিনি ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ এটা গোটেই ভাৰতবৰ্ষত এটা মোটামুটি এটা